নমস্কাৰ বন্ধুসকল, ওয়েলকাম বেক মাই আনাদাৰ ব্লগস। আজি এটা নতুন টপিক লৈ আপোনাৰ মাজত আহি উপস্থিত হৈছোহি। আৰু সকলোৱে আমি আজি আমি বুলৰ সৈতে আহিছোঁ এটা সুন্দৰ প্লেচ, গদাধৰ সিংহৰ বৰহিল। বলক তেনেহ'লে আজি বৰহিলৰ আপোনাৰ এই অংশখিনি আপোনালোকক দেখাম, বহুত ইণ্টাৰেষ্টিং হ'ব। বৰহিল বুলি কয় সদ্যহতে এইটোৱে বৰহিল, আৰু আগলৈ আপোনালোকক দেখাই আছোঁ কাম হিয়াৰ সবচে ডাঙৰ বৰহিল। এইটোৱে গদাধৰ সিংহৰ জয় আপোনালোকৰ নগা পাহাৰৰ আপোনাৰ দৃশ্য দেখাই দিছোঁ, আৰু ইয়াৰ বৰহিল ইয়াৰ পৰা ওৱাও পৰিৱেশ এটা দেখাই দিছোঁ চাওক। ইফালে নগা পাহাৰৰ ঘৰবোৰ দূৰৰ পৰা আপোনালোকক জুম কৰি দেখাই দিছোঁ। নাঙিনী মাৰা এই বৰ ইণ্টাৰেষ্টিং জেগাত আহি পাইছোঁহি, আপোনালোকক দেখাই আছোঁ নগা পাহাৰৰ ইমান ধুনীয়াকৈ এটা দৃশ্য। আৰু আমাৰ আগত আছে নগা পাহাৰৰ ঠাইখিনি, আৰু ইফালে দিখৌ নৈ বৈ গৈছে ধুনীয়াকৈ। আমাৰ লগত আহিছে বুল, আমাৰ লগত আহিছে, আজি বুলক লৈ আহিছোঁ এই অঞ্চলখিনি দেখাবলৈ। গাইজ আপোনালোকে এটা মাত শুনি আছে নহয়, সেই আগত এটা ড্ৰেম আছে, সেই ড্ৰেমটোৰ পানী শব্দ শুনা গৈছে। আৰু আমি আগলৈ নাযাওঁ, আগত অলপ ই আছে। আমি বহুত দিনৰ মূৰত আজি এটা সুন্দৰ পৰিৱেশত আহি উপস্থিত হৈছোঁহি। আমি তললৈ যাম আৰু তললৈ গৈ আপোনালোকক সেই অংশখিনি দেখাই দিম। আমি দিখৌলৈ পানী চুই চাম, ব'লক তেনেহ'লে আমি তললৈ যাওঁ বন্ধুসকল, ব'লক ব'লক। আজি সেই স্থানলৈ আহিছিলোঁ, আপোনালোকে দেখাইছোঁ নাতিটোৰ নগা পাহাৰৰ এটা সুন্দৰ দৃশ্য চামলিবা। আৰু সেই আগত দেখিছে ঘৰবোৰ বনাই বনাই ধুনীয়াকৈ আছে, এনেকৈ বসতি স্থাপন কৰিছে চাগে সম্ভৱ। আৰু আমি আহি উপস্থিত হৈ গৈছোঁ সুন্দৰ জেগাত। আৰু ইফালে বুলৰ তললৈ গৈছে, চাবা দেই বুল, চাবা কেয়াৰফুলি কেয়াৰফুলি বুলৰ নামি গৈছে তলতে। আৰু বন্ধুসকল, আজি আমাৰ অহাৰ প্লেন নাছিলেই, তথাপি আজি এই ইমান সুন্দৰ এই তলত আছেগৈ বুল। চ' আমি সেই বুলৰ অনুৰোধ ৰক্ষা কৰি আমি আহি পাই গৈছোঁ গদাধৰ সিংহৰ ইয়াত বৰশী পাইছিল। আৰু ইফালে বুলৰ পানী খেলি আছে। খুব কম সময় লৈ আহিছিলোঁ গাইছ, আৰু সোনকালে উভতি যাব লাগিব। আৰু আপোনালোকে দেখি পাইছে ইফালে বৰষুণ দিব লৈছে, মাছ চাছ চব পোৱা যায় সাগৰ পানীটোত। আৰু ইমান দ দ গাত ইয়াত সুন্দৰ চামলিমা আমি উপভোগ কৰিলোঁ বৰহিলৰ। আৰু আমি খন্তেক সময়ৰ পাছত আমি ইয়াৰ পৰা ওলাই যাম গাইজ, ব'লক তেনেহ'লে। আজি খুব কম সময় পালোঁগৈ আপোনালোকৰ ইয়াত আহিবলৈ। আৰু আপোনালোকৰ এই দৃশ্য আজি আপোনাৰ দেখা পাই খুবেই সুখী অনুভৱ কৰিছোঁ, হেপী অনুভৱ কৰিছোঁ। এইডোখৰ অঞ্চলত মানে আপোনালোকো আহিব, এইটো আমি প্ৰথমবাৰ আগত আহোঁতে এইডোখৰ অঞ্চল গোটেই ক্লিন নাছিলে, এতিয়া ক্লিন কৰি দিছিল। আৰু আমি বুলৰ সৈতে আহিছিলোঁ, সেইডোখৰ বুলক দেখাই দিলোঁ বহুত দিনৰ মূৰত। আমি দেখা কি কয় বুলক দেখা নাছিলোঁ, আমি পূৰ্বত আহোঁতে আমি আহিছিলোঁ কাজুৰ লগত, আহিছিলোঁ সাগৰৰ লগত, আজি বুলক লৈ আহিছোঁ। এয়াই আমাৰ বৰহিল, বিহু বৰ বৰহিল। আপোনালোকে আহিব পাৰে নাজিৰা নগৰৰ পৰা কিছুনিৰ লগত, আহোম ৰাজত্বকালৰ গুৰুত্বপূৰ্ণ স্থান। ইফালে সাগৰ বোলা ভাগৰ ভাগৰ লাগি গৈছে, উলটি যোৱাৰ আগমুহূৰ্তত আমি অলপমান চেলফি হেৰি কৰি ল'ম। ইফালে বোলৰ লগত আহিছে, ত' আজি বহুত দিনৰ মূৰত আহিছে গাইছ, তেনেহ'লে ভিডিঅ'টো বহুত কষ্ট কৰিছোঁ আপোনালোকক বনাবলৈ। তেন্তে কি কৰিব লাগে আপোনালোকে জানে, লাইক কমেণ্ট শ্বেয়াৰ প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।